ছাত্রছাত্রী সকল নমস্কার, তোমালোক আটাইকে মোৰ চেনেললৈ স্বাগতম জানাইছো। আৰু আজি আৰম্ভ কৰিবলৈ লৈছো সাধাৰণ জ্ঞানৰ এটি বিশেষ শিতান। আৰু এই শিতানটোত আছে ভাৰত ৰত্ন, ভাৰতবৰ্ষৰ সৰ্বোচ্চ অসামৰিক বঁটা। এই বঁটাটো দিয়া হয় কলা, সাহিত্য, বিজ্ঞান আৰু বিভিন্ন জনহিতকৰ কামৰ বাবে দেখুওৱা বিশেষ কৃতিত্বৰ বাবে। তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো তোমালোকে অকণমান স্কিপ নকৰাকৈ চাই যাবা, গোটেইখিনি কথাই বৰ দৰকাৰী। পৰীক্ষাত প্ৰায়ে সোধা হয় নহয়নে কেতিয়া কোনে এই বঁটা লাভ কৰিছে। তেতিয়াহ'লে আমি ইয়াত 1980 চনৰ পৰা 2019 চনলৈ ভাৰতৰত্ন বঁটা কোনে কোনে লাভ কৰিছিল এইখিনি এই ভিডিঅ'টোৰ জৰিয়তে জানো আহা। এইখিনিতে তোমালোকক কওঁ যে আজি যদি তুমি পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেললৈ আহিছা, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, লগতে যিটো কাষতে আছে নটিফিকেশ্যন বেল সেইটো অন কৰিবা। আৰু অল নটিফিকেশ্যন অন কৰি দিলে মই ভিডিঅ' আপলোড কৰিলে পোনপ্ৰথমতে তুমি চাবলৈ পাবা। লগতে ভাল লাগিলে লাইক কৰিবা আৰু বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা। তেতিয়াহ'লে আহা আৰম্ভ কৰোঁ। প্ৰথম 1980 চনত ভাৰতৰত্ন পাইছিলে মাদাৰ টেৰেছাই, বিনয় ভাবেই পাইছিলে 1983 চনত, খান আব্দুল গফৰ খান 1987 চনত, এম জি ৰামচন্দ্ৰন 1988 চনত, বি আৰ আম্বেদকাৰ 1989, নেলচন মেণ্ডেলা 1990, চৰ্দাৰ বল্লভভাই পেটেল, ৰাজীৱ গান্ধী আৰু মোৰাৰজী দেশাই পাইছিলে 1991 চনত, সুভাষ চন্দ্ৰ বসু, মৌলানা আবুল কালাম আজাদ, জে আৰ ডি টাটা, সত্যজিৎ ৰায় এখেতসকলে বিভিন্ন ক্ষেত্ৰত পাইছিলে 1992 চনত, অৰুণা আছফ আলী, গুলজাৰীলাল নন্দা পাইছিলে 1997 চনত, আকৌ এ পি জে আব্দুল কালাম, এম এছ শুভলক্ষ্মী, চি সুব্ৰমণ্যম এখেতসকলে পাইছিলে 1998 চনত, জয়প্ৰকাশ নাৰায়ণ, অমৃত্য সেন, ৰবি শংকৰ, গোপীনাথ বৰদলৈ এখেতসকলে একেলগে পাইছিলে 1999 চনত, উস্তাদ বিসমিল্লা খান, লতা মঙ্গেশকাৰ একেসকলে 2001 চনত পাইছিলে আৰু ভীমসেন যোশীয়ে পাইছিলে 2008 চনত। 2014 চনত পাইছিলে শচীন তেণ্ডুলকাৰ আৰু চি এন আৰ ৰাওৱে, মদন মোহন মালৱীয় আৰু অটল বিহাৰী বাজপেয়ীয়ে পাইছিলে 2015 চনত। আমাৰ প্ৰাক্তন ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জী, নানাজী দেশমুখ আৰু ভূপেন হাজৰিকাদেৱে তেওঁলোকক বিভিন্ন শিতানত পাইছিলে আৰু সেইটো আছিলে 2019 চনত। তেতিয়াহ'লে ভাৰতৰত্ন যিসকলে পাইছে এই কথাখিনি আমি ভালদৰে মনত ৰাখিম, কিয়নো পৰীক্ষাত প্ৰায়েই সোধা হয় আৰু বিভিন্ন কম্পিটিটিভ এক্সামবিলাকতো এই প্ৰশ্নসমূহ কেতিয়া কোনে ভাৰতৰত্ন পাইছিল প্ৰায়ে সোধা হয়। আশা কৰিছোঁ ভিডিঅ'টো নিশ্চয় ভাল পাবা। আজিৰ ভিডিঅ'টো ইমানতে কৰিলোঁ। তোমালোক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ নমস্কাৰ।